এইয়া মোৰ ওচৰত আছে এজনী আমাৰ মৰম লগা আইতা আইতাৰ নামটো কৈ দিয়ক শ্ৰীমতী তিলেশ্বৰী গগৈ গগৈ আৰু ধুনীয়াকে বৈ এজনী পাবই আমাৰ আইতাই বহুত ধুনীয়াকৈ বিয়ানাম গাব জানে যিহেতু বিয়ানাম বুলি ক'লে লুপ্তই পাইছে আজিকালি বিয়ানামটো উঠি অহা মানে সৰু সৰু পঢ়িয়ে নাজানে ন এটা হয় লুপ্ত পাইছে আমাৰ আইতাই এনেকুৱাকে ধুনীয়াকে এটা বিয়ানাম গাই দিয়ক সকলো চকুত চকু পানী ওলাই যাওক গাই দিয়ক ধুনীয়াকে মই বিয়া নামৰ আৰম্ভণিটোকে গাম আৰু দেই আহাত বেয়া পাব নালাগে কোনো ফুলে ফুলে জাতিস্কা নকৰিবা তিৰস্কাৰ প্ৰথমে ৰাইজলৈ জনাও আমি নমস্কাৰ দ্বিতীয়তে ৰাইজলৈ ক্ষমা ভিক্ষা মাগিছো হ'ব পাৰে ভুল ভ্ৰান্তি শুধৰণি খুজিছো তৃতীয়তে ৰাইজলৈ জনাও এটি অনুৰোধ নামৰ মূৰত ভাষাৰে নধৰে যেনে দুখ এলবাম আমি দেখিছো এখন পাৰি বহিছো বিয়া নাম গাবলৈ আৰম্ভণি কৰিছো নিয়ম ভাষাৰে অৰ্থহীন কথাৰে তথাপি বহাইছো শুভৰ দিনৰ কাৰণে ৰকেটোৰে চন্দ্ৰলৈ পৃথিৱীখন এৰি থৈ আমি গাওঁ বিয়া নাম ভুল ভ্ৰান্তি আগত লৈ আমি গাওঁ বিয়া নাম ভুল ভ্ৰান্তি আগত লৈ একদম মানে মাতটো একবাৰ বহুত ভাগিছি গৈছে আইতা বহুত কষ্ট কৰি গাইছে দেই আপোনালোকৰ কাৰণে হৈছে বোলো ধৰি গৈছে পুকুত ধৰি গৈছে আৰু আপোনালোকে যদি আইতাক মৰম নকৰে চাব কিন্তু দেই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু আইতা ইমান কষ্ট কৰি আপোনালোকৰ মাজলৈ এটা বিয়া নাম আৰম্ভণি গীত ন আৰম্ভণি নাম আৰম্ভণি বিয়া নামটো আপোনালোকৰ মাজত গাই শুনালে আৰু আইতাক সকলোৱে আশীৰ্বাদ কৰিব যাতে আইতা সুস্থ হৈ থাকক আৰু আইতাহঁতৰ ঘৰত কোন কোন আছে কৈ দিয়ক মোৰ ঘৰত পু বোৱাৰী নাতি বুঢ়া বুঢ়ী মোৰ পৰিয়ালত আপুনি একেবাৰে বিয়া নাম বিলাক একদম সৰুৰ পৰা জানেনে এই তুলনি বিয়া নিজে নোহোৱাৰ পৰা আমি আৰু তেনেকে খেলা চব আৰু চবেই জানো আজিকালিতো নাজানে ন বিয়া নাম বিলাক এই গাঁও নহয় আমি আছো নহয় নতুন বোৱাৰীবোৰে নাজানে কচুক জানে আজিকালি এই প্ৰায় নাজানে আগৰ নাম নাজানে আজিকালি নতুন মডাৰ্ণ ওলাইছে সেইবোৰে জানে পুৰণিকলীয়া নামবোৰ লুপ্ত পাবলৈ ধৰিছে বাৰু হয় নে বাৰু এতিয়া তুলনি বিয়া নাম খাকে প্ৰথমে এই ঘৰটো লওঁতে পানী তুলিব ওলোৱাটোকে নেজানে সেইবোৰ আপোনালোকে শিকাই থৈ যাব লাগিব নতুন প্ৰজন্ম এতিয়া বোৱাৰীবিলাক শিকাই থাকিলেও নিশিকে ন সেইটো আৰু পানী তুলিবলৈ ভিতৰৰ পৰা কলচী দূৰণি লওঁতে কেনেকে কাষে ঘৰত লোৱা ৰাধায়ে মাথাই লোৱা মালা যমুনালৈ যাব লাগে নকৰিবা হেলা সেইটো মানে হেৰি কলচীত লোটাত লৈ আহে যে পানী কাটাটো ন পানী তুলিবলৈ প্ৰথম ওলাই আহ নহয় ল নহয় এই তেতিয়া সেইটো কলচীটো ডাঙৰতেই ল'ব লাগিব আজিকালি আকৌ বিয়া আকৌ ৰিচিপশ্যনে ওলাইছে নৱমা তুলনি বিয়া বেছিকে
হ'লেও যেনিবা সেইটো নীতি নিয়মবোৰ পালে আৰু পালে আগৰ নীতি নিয়মৰ লগত আজিকালি নীতি নিয়ম বিলাক অকমান এই লৰ হৈছে আধুনিক হবলৈ গৈছে। হ'লেও যেনিবা বুঢ়ী খিনিয়ে আগৰ নীতি নিয়মবোৰ গোটেইখিনি কৰি নিদিলে, দেখুৱাই নিদিলে, এই নেজানে যদিও সেই বুঢ়ীসকলক সোধা যেনিবা তেওঁ আধাটো হয় আধাটো নহয়। সেইটোৱে দেই আইহাত। একদম মানে আইতা ওচৰলৈ একেবাৰে কম সময়লৈ আহিছো আৰু বেলেগ এটা কামতে আহিছিলো। আইতা যিহেতু ইমান ধুনীয়াকে বিয়ানাম গাব জানে, আপোনালোকৰ মাজলৈ দিলো আৰু বেছি সময় নকৰো, আমি যাওঁগে আৰু আপোনাৰ ওচৰলৈ আকৌ এদিন আহিম, একদম গানবোৰ মুখস্থ কৰি থাকিব দেই। জানো মনত পৰিলে হ'ব বাৰু। হেৰিটো ঔষধটো দি দিম বাৰু, ঔষধ চৌষধ খুৱাই ল'ম আৰু হ'ব সেইটো হৈ যাব আৰু আইতাক আশীৰ্বাদ কৰিব দেই। আৰু হেৰি এতিয়া কাইলৈ পৰহিলে এখন হেৰি চাইদিনা ধোৱা আছেই, যমুনা পানী তোলাৰ পৰা আশীৰ্বাদ দিয়াৰ পৰা গোটেইখিনি কৰিব লাগিব, গোটেইখিনি কৰিব লাগিব দেই। খালি সমাজত বুঢ়ীসকল থাকিব সেইখিনি চলন ফন খিনি আপুনি মেইন কৰি থাকে মানে মেইন পাত। হ'ব দিয়ক, বাই বাই। বাই বাই। সেইফালে কৰিব লাগিব। আকৌ I love you, I love you. ভালকে না লগা এনেকে দিয়ক, যোৱাই নাই দেখোন ফু মাৰি। খাইছো বহুত বাকী থাকিলে যে সেইকাৰণে এইখিনি পৰা এইবাৰ কৰিলে গোটেইখন সেইটো খাই গোটেইখিনি দিয়ক। গোটেই অসমবাসী ৰাইজে সেইখন পাব আকৌ চুমাটো দেই। হৈ যাব, নমস্কাৰহে কৰিছো আৰু মই জীৱনত নকৰা কাম কৰিছো। বজ্ৰহনি কৰি আপদহনি। হ'ব হ'ব হ'ব।